সকলক পুনৰবাৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো আৰু জনাব বিচাৰিছো আন এটা বিশেষ খবৰ। শেহতীয়াভাৱে বটদ্ৰৱাক লৈ ৰাজ্য উতলি উঠা পৰিলক্ষিত হৈছে। বটদ্ৰৱাক লৈ বটদ্ৰৱাৰ যি পৰিস্থিতি, এই পৰিস্থিতিক লৈ বৰ্তমান এতিয়া দুটা পক্ষৰ অৱস্থান গ্ৰহণ কৰিছে বিভিন্নজনে। বিভিন্নজনে ক'ব বিচাৰিছে যে আৰক্ষীৰ কবলত থকা সময়ছোৱাত আছিকুল যিহেতু নিহত হ'ল, এই বিষয়টোক লৈ আচলতে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কিছুমানে ক'ব বিচাৰিছে যে সেই কাণ্ডটো বেয়া হৈছে বা আৰক্ষীয়ে এনেধৰণে জিম্মাত থকাৰ সময়ছোৱাত কোনোবা এজন অপৰাধী বা কোনোবা এজন অভিযুক্ত নিহত হোৱা বিষয়টো বেয়া হৈছে। আন একাংশই আকৌ বিপৰীত স্থিতিত অৱলম্বন কৰিছে। বদৰুদ্দিন আজমলে ক'ব বিচাৰিছে যে এয়া ষড়যন্ত্ৰমূলকভাৱে কৰা হৈছে, অৰ্থাৎ আছিকুল ইছলামৰ মৃত্যু ষড়যন্ত্ৰমূলক বুলি আখ্যা দিব বিচাৰিছে বদৰুদ্দিন আজমলে। এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ বিতং তথ্য। ষড়যন্ত্ৰমূলকভাৱে হত্যা কৰা হৈছে আছিকুল ইছলামক। আছিকুলৰ মৃত্যুক লৈ বদৰুদ্দিন আজমলৰ বিস্ফোৰণ। আছিকুলৰ মৃত্যু আৰক্ষীৰ পূৰ্ব পৰিকল্পনা। আইনৰ শাসন নোহোৱা কৰিছে চৰকাৰে। চৰকাৰ আৰক্ষীক সমালোচনা আজমলৰ। অসম পুলিচ ৰাজ্য হলে বহুত বেয়া হ'ব, এই মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। আমি পুনৰবাৰ জনাব বিচাৰিছো যে শেহতীয়াভাৱে বটদ্ৰৱা কাণ্ডক লৈ ৰাজ্য উতলি থকা পৰিলক্ষিত হৈছে আৰু এনে সময়ছোৱাতেই যি মূল অভিযুক্ত আছিকুল ইছলাম আৰক্ষীৰ কবলত থকাৰ অৱস্থাত বা আৰক্ষীৰ জিম্মাত থকাৰ অৱস্থাত বাহনৰ পৰা জাপ মাৰি দিয়াৰ সময়ছোৱাত দ্বিতীয়খন আৰক্ষীৰ বাহনৰ খুনাত মৃত্যু হোৱাৰ যি প্ৰসংগ, এই প্ৰসংগটো কিছুমানে ক'ব বিচাৰে যে এয়া পৰিকল্পিত এক অধ্যায় আৰু তেনেধৰণেই ক'ব বিচাৰিছে বদৰুদ্দিন আজমলে। আৰু এই সমগ্ৰ বিষয়টোক ষড়যন্ত্ৰমূলক আখ্যা দিব বিচাৰিছে বদৰুদ্দিন আজমলে। তেখেতে কৈছে যে ষড়যন্ত্ৰমূলকভাৱে হত্যা কৰা হৈছে আছিকুলক। এই মুহূৰ্তত ভাষ্য শুনাম। পুলিচ যিসকল ভিতৰত বহি আছিল সেইসকলে হেলমেট পিন্ধিছিল নেকি? এইটোতো ভিডিঅ' ফুটেজ দি থাকে, এইটো ওলাই যাব। এই মানুহজন হেণ্ডকেপ লগাই নাই, পিছত বহাইছে, জাম্প মাৰিছে, আৰু পিছৰ পৰা পুলিচৰ গাড়ীয়ে ধান্দা মাৰি শেষ কৰি দিলে। ফাইলি ক্লজ হৈ গ'ল। আমাৰ হিচাপে এইটো ডাঙৰ এটা ষড়যন্ত্ৰ হৈছে। ফ্লাইটটো ক্লজ কৰি দিয়া হৈছে। এনেকুৱা মই কালিও কৈছো বোলে আমাৰ ভাৰতবৰ্ষ এনেকুৱা নহয়, আমেৰিকাত বলিউডত হ'ব পাৰে, ফিল্মত আমি দেখো কেতিয়াবা কেনেকুৱা এইসব হয়, ডাঙৰ ডাঙৰ ডনসকলে কৰে, এইটো নিচিনা এটা কথা হৈছে। এইটো পুলিচে এইটো কৰিব নালাগে, পুলিচে প্ৰি প্লান এনেকুৱা একদম লাগি আছে যে এইটো বনাই স্ক্ৰিপ্ট লিখি এইটোৰ ওপৰত এটা এক্টিং হৈছে। মানুহজনৰ মৃত্যু হ'ল, কি আছিল, সি ডাকাইত আছিল, কি আছিল আছিল, এইটো চৰকাৰৰ কাম। চৰকাৰে এইটো ধৰক ডাইৰেক্ট ডাকাইত পালেই, তাক কোনো কানুন নাই আমাৰ অসমৰ, আসামৰ, আমাৰ ভাৰতবৰ্ষৰ কোনো কানুন নাই, ল অফ দ্য লেণ্ড নাই, কোনো কিছু নাই। আপোনালোকে ধাক্কা মাৰি এক গাড়ী পৰা পেলাই দিব আৰু তাৰপিছত অন্য গাড়ী এই খুন্দা মাৰি মানুহ শেষ কৰি দিব। জেল কিয় আছে, ন্যায়ালয় কিয় আছে, কোৰ্ট কিয় আছে, হাইকোৰ্ট কিয় আছে, সুপ্ৰিম কোৰ্ট কিয় আছে, এই যে হাজাৰ হাজাৰ আমাৰ মানুহৰ লয়াৰ হৈ আছে, এইসকলে কিয়ৰ কাৰণ আছে, চবৰে ভোক মৰিব, কোনো কেচি নাপায়। কেনে গভৰ্ণমেণ্টে ইহঁতক কি কৰে, এই যে এনকাউণ্টাৰ কৰি দিব, শেষ হৈ গ'ল। আৰু দ্বিতীয় হ'ল গাড়ী দি নতুন ষ্টাইল ওলাইছে, গাড়ী দি ধাক্কা মাৰি মানুহক শেষ কৰি দিব। এতিয়া চব উকিলক লৈ প্ৰটেষ্ট কৰিব লাগে, বোলে আমাৰ ধান্দাটো আপোনাৰ লগত নহ'ব লাগে, আমিতো নাযাওঁ, বোলে আমি গ'লে কি হ'ব, এইসকলে কৈ দিব বোলে বাংলাদেশীয় ৰক্ষা কৰা দিব নহ'লে, সেইটো হিচাপে আমি নাযাওঁ। বোলে মই বাৰ বাৰ এপিল কৰিছোঁ কালি আপোনাৰ লগৰ মাধ্যমে, আজিও এপিল কৰি আছো যে আমাৰ ভাৰতবৰ্ষত 95% মানুহ এতিয়াও চেকুলাৰ হয়, যিকোনো হিন্দু ভাই মুছলমান হওক, অসমীয়া হওক, কোনো এজন মানুহ আগবাঢ়ি আহক, কোনো এজন উকিল আগবাঢ়ি আহক, আৰু এইটো মানৱতা হিচাপে এইটো চেলেঞ্জ কৰক। চেলেঞ্জ কৰিলে বহুত কিছু ওলাব, এইটো আমি নিন্দা কৰিছো, কিন্তু এইটোতো আমি চবেই ভগৱান হৈ গ'ল, এইটো নিন্দা কৰিছো। পুলিচ ৰাজ্যৰ লাইনত আমাৰ অসম গৈ আছে নেকি, সেইটোৰ ওপৰত আমাৰ আশংকা, এইটোৱেই আমাৰ চিন্তা, এইটো যদি হয় বহুত বেয়া হ'ব।
ল অফ দ্য লেণ্ডৰ ওপৰত আমি মানিব লাগে চবে। আৰু পুলিচ হওক, অধিকাৰী হওক, যিমান টাউন অফিচাৰ হওক, যিকোনো মানুহ হওক, অকে, পুলিচ যিসকল ভিতৰত বহি আছিল সেইসকলে হেলমেট পিন্ধিছিল নেকি? এইটোতো ভিডিঅ' ফুটেজ দি থাকে, এইটো ওলাই যাব।